হিজাবে নারীর শরীর ঢাকে মগজু নহয়। এই মন্তব্য AIMMৰ অধ্যক্ষ আসাদুদ্দিন ওৱেছীৰ। হিজাব সম্পৰ্কত পুনৰ এক বিস্ফোৰক মন্তব্য আগবঢ়াইছে আসাদুদ্দিন ওৱেছী আৰু তেওঁ উল্লেখ কৰিছে যে হিজাব পিন্ধিলে মহিলাৰ শৰীৰহে ঢাক খায়, বুদ্ধিমত্তা নহয়। আৰু এদিন এই হিজাব পিন্ধা এগৰাকী ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব, এই কথা উল্লেখ কৰিছে আসাদুদ্দিন ওৱেছী। আৰু হিজাব পিন্ধা এগৰাকীক ভাৰতৰ প্ৰধানমন্ত্ৰীৰ ৰূপত দেখাটো আসাদুদ্দিন ওৱেছীৰ এক সপোন বুলিও প্ৰকাশ কৰে। হিজাবে নারীর শরীর ঢাকে মগজু নহয়। হিজাব পিন্ধিলে এগৰাকী নারীর শরীরহে ঢাক খায়, বুদ্ধিমত্তা নহয়। এদিন হিজাব পিন্ধা এগৰাকী ছোৱালীয়েই ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব। পুনৰ হিজাব বিতৰ্কত মুখ খুলিছে আসাদুদ্দিন ওৱেছী। হিজাব সম্পৰ্কে আসাদুদ্দিন ওৱেছীৰ এই বিস্ফোৰক মন্তব্য আসাদুদ্দিনৰ সপোন বুলি উল্লেখ কৰিছে যে এদিন হিজাব পিন্ধা এগৰাকী ছোৱালীয়েই ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব। আৰু হিজাব কৰ্ণাটকৰ হিজাব বিতৰ্ক সম্পৰ্কে যি চলি আছিল, বিতৰ্ক চলি আছিল, তাৰে মাজতে আসাদুদ্দিন ওৱেছী এইবাৰ মন্তব্য কৰিছে যে হিজাব নিষিদ্ধ কৰাৰ ক্ষেত্ৰত এই মন্তব্য আগবঢ়াইছে। হিজাবে এগৰাকী নাৰীৰ শৰীৰ ঢাকে, বুদ্ধিমত্তা নহয়। গতিকে হিজাব নিষিদ্ধকৰণৰ ক্ষেত্ৰত আসাদুদ্দিন ওৱেছীয়ে কোনো যুক্তি দেখা নাই বুলি উল্লেখ কৰিছে। হিজাব নিষিদ্ধকৰণৰ ক্ষেত্ৰত এই মন্তব্য আগবঢ়াইছে AIMMৰ অধ্যক্ষ আসাদুদ্দিন ওৱেছী। কৰ্ণাটক হিজাব নিষেধাজ্ঞাক প্ৰত্যাহ্বান জনোৱা আবেদনৰ ওপৰত উচ্চতম ন্যায়ালয়ে দিয়া বিভাজিত ৰায়দানত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি AIMMৰ মুৰব্বী আসাদুদ্দিন ওৱেছীয়ে এই মন্তব্য প্ৰকাশ কৰিছে আৰু মুছলমান ছোৱালীসকলক হিজাব নিষেধাজ্ঞা যি আৰোপ কৰা হৈছে, মুছলমান ছোৱালীৰ ওপৰত হিজাব নিপিন্ধিবলৈ যি অনুমতি দিয়া হৈছে, হিজাব নিপিন্ধিবলৈ যি কোৱা হৈছে, সেই কথাক আসাদুদ্দিন ওৱেছীয়ে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মুছলমান ছোৱালীয়ে হিজাব পিন্ধিলেই তেওঁলোকৰ বুদ্ধিমত্তা হ্ৰাস নাপায়, এই কথা প্ৰকাশ কৰিছে আসাদুদ্দিন ওৱেছীয়ে। আৰু এয়া এক দমন নীতি বুলি উল্লেখ কৰিছে, মুছলমানৰ ওপৰত চৰকাৰৰ এয়া এক দমন নীতি বুলি উল্লেখ কৰিছে আসাদুদ্দিন ওৱেছীয়ে। মুছলমানসকলক চৰকাৰে এনেদৰে দমন কৰিবলৈ বিচাৰি আছে বুলি বিস্ফোৰক মন্তব্য আগবঢ়াইছে আসাদুদ্দিন ওৱেছীয়ে। আৰু য'ত বিজেপি চৰকাৰ আছে, দেশৰ য'ত য'ত বিজেপি চৰকাৰ আছে, তাতেই মুছলমানসকলে এনেদৰে দমনৰ বলি হ'ব লগা হৈছে বুলি উল্লেখ কৰে আসাদুদ্দিন ওৱেছীয়ে। আৰু হিজাব নিষেধাজ্ঞাক বিতৰ্ক যি চলি আছে, হিজাবক যি নিষিদ্ধ কৰা হৈছে, তাৰ ক্ষেত্ৰত আসাদুদ্দিন ওৱেছীয়ে মন্তব্য কৰিছে যে হিজাব নিষিদ্ধ কৰাৰ কোনো যুক্তি তেওঁ দেখা নাই। আৰু তেওঁ উল্লেখ কৰিছে যে এদিন এই হিজাব পিন্ধা ছোৱালীয়ে দেশৰ প্ৰধানমন্ত্ৰী হ'ব আৰু এয়া তেওঁৰ সপোন বুলি উল্লেখ কৰিছে আসাদুদ্দিন ওৱেছীৰ এটি সপোন বুলি উল্লেখ কৰিছে, য'ত হিজাব পিন্ধা ছোৱালীয়ে হ'ব দেশৰ প্ৰধানমন্ত্ৰী। এয়া আসাদুদ্দিন ওৱেছীৰ সপোন, হিজাব পিন্ধা ছোৱালীয়ে এদিন দেশৰ প্ৰধানমন্ত্ৰী হ'ব। আৰু তেওঁলোকে উল্লেখ কৰিছে যে যিসকল মুছলমান মহিলাই হিজাব পৰিধান কৰে তেওঁলোকক কোনো ধৰণৰ জোৰ জবৰদস্তি কৰা নহয়। মুছলমান মহিলাসকলে নিজৰ ইচ্ছামতেই হিজাব পৰিধান কৰে আৰু তেওঁলোকৰ সেয়া অধিকাৰ, এই বুলিও মন্তব্য কৰিছে আসাদুদ্দিন ওৱেছীয়ে। মহিলাসকলৰ অধিকাৰ খৰ্ব কৰা হৈছে বুলি মন্তব্য কৰে AIMMৰ অধ্যক্ষগৰাকীয়ে, কিয়নো হিজাব পিন্ধিবলৈ কাকো কোনো ধৰণৰ জোৰ কৰা নহয় আৰু তেওঁলোকে নিজ ইচ্ছামতেই হিজাব পৰিধান কৰে। আৰু নিজ ইচ্ছামতেই হিজাব পৰিধান কৰা মহিলাসকলৰ ওপৰত নিষেধাজ্ঞা কৰি, তেওঁলোকৰ নিষেধাজ্ঞা জাৰি কৰি হিজাব নিপিন্ধিবলৈ কোৱা যি কোৱা হৈছে, সেয়া মহিলাসকলক দমন কৰিবলৈ কোৱা হৈছে বুলি মন্তব্য কৰে আসাদুদ্দিন ওৱেছীয়ে। আৰু হিজাব পিন্ধা যিসকল মহিলাই হিজাব পিন্ধে, সেইসকল মহিলাৰ দেশৰ উন্নয়নৰ ক্ষেত্ৰত কোনো ধৰণৰ অৰিহণা নাই নেকি, এই সম্পৰ্কেও প্ৰশ্ন উত্থাপন কৰিছে আসাদুদ্দিন ওৱেছীয়ে। হিজাব পৰিধান কৰা মহিলাই দেশৰ উন্নয়নত অৰিহণা নযোগায় নেকি, এই কথা উল্লেখ কৰিছে আসাদুদ্দিন ওৱেছীয়ে। আৰু হিজাব পিন্ধা মহিলাসকলক হিজাব নিপিন্ধিবলৈ কোৱাটোৱে হৈছে তেওঁলোকৰ অধিকাৰ খৰ্ব কৰাৰ কথা, তেওঁলোকৰ স্বাধীনতা খৰ্ব কৰাৰ কথা উল্লেখ কৰিছে। যিসকল মহিলাই হিজাব পিন্ধে, সেইসকল মহিলাই নিজ ইচ্ছামতে পিন্ধে আৰু তেওঁলোকক কোনো ধৰণৰ জোৰ জবৰদস্তি কৰা নহয়।
আৰু এই ক্ষেত্ৰত মহিলাসকলৰ অধিকাৰ খৰ্ব কৰা হৈছে বুলি মন্তব্য কৰে আসাদউদ্দিন ওৱেছে এজন হিন্দু এজন শিখ আৰু এজন খ্ৰীষ্টান ছাত্ৰই যদি ধৰ্মীয় পোছাক পিন্ধিব পাৰে তেনে ক্ষেত্ৰত হিজাব পিন্ধাত কি বাধা আছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে যদিহে তেওঁলোকে অকল হিজাবৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিছে তেন্তে এয়া চৰকাৰৰ এক দমন নীতি বুলি উল্লেখ কৰিছে বিজেপি চৰকাৰে মুছলমানৰ ওপৰত এয়া অত্যাচাৰ আৰম্ভ কৰিছে বুলি উল্লেখ কৰিছে আৰু যত যত বিজেপি চৰকাৰ আছে তাতেই মুছলমানৰ ওপৰত অত্যাচাৰ হৈ আছে বুলি মন্তব্য কৰে আসাদউদ্দিন ওৱেছে আৰু উল্লেখ কৰিছে যে হিজাব পিন্ধিলে এগৰাকী নাৰীৰ শৰীৰহে ঢাক খায় তেওঁৰ মগজু বা বুদ্ধিমত্তা ৰাখ নাপায় আৰু এদিন ভাৰতৰ প্ৰধানমন্ত্ৰী এই হিজাব পিন্ধা ছোৱালী হ'ব আৰু আসাদউদ্দিন ওৱেছিৰ এয়া এক সপোন বুলি উল্লেখ কৰিছে যে হিজাব পিন্ধা এগৰাকী ছোৱালীয়ে এদিন ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব আৰু এই সপোন অল ইণ্ডিয়া মুছলিম ইত্তেহাদৰ অধ্যক্ষ আসাদউদ্দিন ওৱেছিৰ